এতিয়া বাতৰিৰ সৈতে ষ্টুডিঅত মই প্ৰিয়াংকা প্ৰথমতে আছে এক ব্ৰেকিং নিউজ মহানগৰী ফাঁচী বজাৰত অগ্নিকাণ্ড সংঘটিত হৈছে এখন ৰেষ্টুৰেণ্টত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে চপাৰ্ছ পইণ্টৰ সমীপত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা ৰন্ধন গেছ চিলিণ্ডাৰৰ বিস্ফোৰণৰ ফলতে হয় অগ্নিকাণ্ড বিস্ফোৰিত ৰন্ধন গেছৰ দুটা চিলিণ্ডাৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিল বৃহত্তৰ ফাঁচী বজাৰ অঞ্চলটো মহানগৰ ফাঁচী বজাৰত অগ্নিকাণ্ড সংঘটিত হৈছে এখন ৰেষ্টুৰেণ্টত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই দৃশ্য ফাঁচী বজাৰৰ দৃশ্য এয়া চপাৰ্ছ পইণ্টৰ সমীপত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা গুৱাহাটী ফাঁচী বজাৰৰ চপাৰ্ছ পইণ্টত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা ৰন্ধন গেছ চিলিণ্ডাৰৰ বিস্ফোৰণৰ ফলতে এনেদৰে অগ্নিকাণ্ড সংঘটিত হয় এই বিষয়ে আমি জানিবলৈ আমি যাব বিচাৰিছোঁ আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ ওচৰলৈ বলেন আপোনাৰ ওচৰলৈ আহিছোঁ দেখা আমি দেখিবলৈ পাইছোঁ কিদৰে অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে ফাঁচী বজাৰত এতিয়া অগ্নিকাণ্ড সংঘটিত হৈ আছেনে বা জুই নিৰাপণ কৰিবলৈ সক্ষম হৈছে নেকি বা কোনো লোক হতাহতি হৈছে নেকি অগ্নিকাণ্ডত চক প্ৰায় এঘণ্টামান পূৰ্বে সংঘটিত হৈছিল এই অগ্নিকাণ্ড আৰু অগ্নিকাণ্ডৰ ফলস্বৰূপে ইতিমধ্যে ব্যৱসায়িক প্ৰতিষ্ঠান পাম কেন্দ্ৰ স্বৰূপ ফাঁচী বজাৰ কঠোৰভাৱে ৰক্ষা পৰিছে আৰু যিহেতুকে অগ্নিৰক্ষক বাহিনীৰ সক্ৰিয় ভূমিকাৰ বাবে এয়া সম্ভৱ হৈছে কিয়নো আজি গুৱাহাটী মহানগৰীৰ পথ পথসমূহ দেখিব পোৱা গৈছিলে যানজঁট তেনেধৰণৰ নাছিলে আৰু যাৰ বাবে অতি কম সময়ৰ ভিতৰতে ঘটনাস্থলীত উপস্থিত হৈছিলে কিন্তু দুৰ্ভাগ্যজনক বিষয় যিখন ৰেষ্টুৰেণ্টত তাত ৰখা হৈছিলে সেই ৰেষ্টুৰেণ্টখনক লৈ ইতিমধ্যে বিভিন্ন পক্ষই অভিযোগ উত্থাপন কৰিছে আৰু তেওঁলোকে দাবী উত্থাপন কৰিছে যে তেনেকুৱা ধৰণৰ অসাৱধানমূলকভাৱে ব্যৱসায়িক সমিতিসমূহৰ কোনো অনুৰোধ বা ব্যৱসায় সমিতিসমূহৰ অনুমতি নথকা সাপেক্ষে সেই ৰেষ্টুৰেণ্টখন কিয় স্থাপন কৰিব দিয়া হৈছিলে বা তেনেকুৱা ধৰণৰ আচলতে চিলিণ্ডাৰ কিয় ৰাখিবলৈ দিয়া হৈছিলে এটাকে লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে কাৰণ ফাঁচী বজাৰত বুলি ক'লে আচলতে সম্পূৰ্ণৰূপে ব্যস্তপূৰ্ণ স্থান আৰু সেই স্থানসমূহৰ আচলতে অধিক সাৱধানতাৰে তাত ব্যৱসায় প্ৰতিষ্ঠানসমূহত থাকিব লাগে কিন্তু দেখিব পোৱা গৈছিলে যিখন প্ৰতিষ্ঠান আছিলে সেই প্ৰতিষ্ঠানখনৰ ক্ষেত্ৰত যিজনৰ সাৱধানতামূলক ব্যৱস্থা ৰাখিব লগা আছিলে সেইসমূহৰ ক্ষেত্ৰত ভালেখিনি নাছিলে নথকা বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে আৰু যাৰ ফলস্বৰূপে পৰৱৰ্তী দিনত তেনেকুৱা ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ ক্ষেত্ৰত প্ৰশাসন তথা ব্যৱসায়িক সন্থাসমূহক অধিক সক্ৰিয়তা ভূমিকা গ্ৰহণ কৰাৰ কাৰণে তেখেতসকলে আহ্বান জনাইছে কিন্তু আজি যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ পৰা যিখন ব্যৱসায় প্ৰতিষ্ঠান দা লণ্ডন চেক নামৰ ৰেষ্টুৰেণ্ট সেই ৰেষ্টুৰেণ্টখন সম্পূৰ্ণৰূপে সা সামগ্ৰী ভস্মীভূত হৈছে কঠোৰভাৱে ৰক্ষা পৰিছে তাৰ ওচৰ চুবুৰীয়া ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ অতি কম সময়ৰ ভিতৰত অগ্নিৰক্ষক বাহিনী তাত উপস্থিত হোৱা হেতুকে এয়া সম্ভৱ হৈছিল আৰু তাৰ পিছতে জনতাৰ সক্ৰিয়ভাৱে তাত অংশগ্ৰহণ কৰিছিল আৰু জুই নিৰাপণ কৰিবলৈ চেষ্টা চলোৱা হৈছিলে আৰু অতি কম সময়ৰ ভিতৰত সেয়া সম্ভৱ হৈছিলে কিন্তু কোনো লোক এই মুহূৰ্তলৈকে হতাহতি হোৱা নাই বৰ্তমান জুই নিৰাপণ কৰিবলৈ সক্ষম হৈছে পল্টন বজাৰ পাণ বজাৰ অগ্নিৰক্ষক বাহিনীৰ বাহন অতি কম সময়ত উপস্থিত হৈছিল আৰু তেখেতসকলে সেই চেষ্টা নেৰানেপেৰাকৈ চেষ্টা চলোৱাৰ অন্তত প্ৰায় 25 মিনিটৰ সময়ৰ ভিতৰত সেয়া জুই নিৰাপণ কৰিবলৈ সক্ষম হৈছে হয় নিশ্চয়কৈ যিহেতু বজাৰ এলেকাত সংঘটিত হৈছে অগ্নিকাণ্ডটো আৰু ৰেষ্টুৰেণ্টখনত হৈছে বুলি জানিব পৰা গৈছে চিলিণ্ডাৰ বিস্ফোৰিত হৈছিলে গতিকে সেই সময়ত কোনো লোক আছিলে নে নাই ৰেষ্টুৰেণ্টখনত তাত আচলতে গোটেই ব্যৱসায়িক যিহেতুকে গতিকে সেই অঞ্চলটোত তাত তাত আনকি গ্ৰাহক ৰূপেও তাত অংশগ্ৰহণ কৰি আছিলে গ্ৰাহক ৰূপে উপস্থিত আছিল লোক ব্যৱসায়িক প্ৰতিষ্ঠান যিহেতুকে আজি খোলা আছিলে গতিকে তাত তাত যিসকল কাৰিকৰ বা অন্যান্য যিসকল কৰ্মচাৰী সেই কৰ্মচাৰীসকলে আছিলে কিন্তু কাৰিকৰী বিজুতি সাপেক্ষে এয়া অগ্নি সূত্ৰপাত হৈছিলে আৰু যিহেতুকে ব্যৱসায়িক প্ৰতিষ্ঠানত তাত দুটাকৈ চিলিণ্ডাৰ আছিলে অতি কম সময়ৰ ভিতৰতে দুইটাকৈ চিলিণ্ডাৰ বিস্ফোৰিত হৈছিলে দুইটা চিলিণ্ডাৰত জুই সূত্ৰপাত হৈছিলে ভৰ্তি চিলিণ্ডাৰ আছিলে আৰু তেনে সময়ছোৱাত গোটেই ব্যৱসায়িক অঞ্চলটো জুয়ে আৱৰি ধৰিছিলে জুই লালিহীন শিকাই আৱৰি ধৰাৰ ফলতেই যিসমূহ সা সামগ্ৰী আছে সকলো বস্তুভূত হৈছিলে কিন্তু যিসকল লোক বা যিসকল গ্ৰাহক কৰ্মচাৰী আছিলে তাত উপস্থিত সেইসকলে অতি ততাতৈয়াকৈ তেখেতসকলে প্ৰতিষ্ঠানৰ পৰা আঁতৰি আহিছিলে আৰু সৌভাগ্যক্ৰমে তেখেতসকলৰ কোনো ধৰণৰ হতাহতি হোৱা নাই কিন্তু ইয়াৰ পৰৱৰ্তী সময়ছোৱাত অন্যান্য ব্যৱসায়িক ওচৰ চুবুৰীয়া প্ৰতিষ্ঠানসমূহে দাবী উত্থাপন কৰিছে যে অতি সাৱধানমূলকভাৱে আৰু জুই নিৰ্বাপনৰ কাৰণে যিখিনি প্ৰাৰম্ভিক সা সামগ্ৰী প্ৰয়োজন সেইসমূহ সা সামগ্ৰী যাতে ৰখা হয় তাৰ কাৰণে সেই প্ৰতিখন প্ৰতিষ্ঠানকে সেয়া কথা তেখেতসকলে আজিৰ এই দুৰ্ঘটনা আজিৰ এই ঘটনাৰ পিছতে তেখেতসকলে অৱগত কৰাইছে হয় ধন্যবাদ জনাইছো বলেন পুনৰ জনাইছোঁ মহানগৰীৰ ফাঁচী বজাৰত সংঘটিত হৈছে অগ্নিকাণ্ড এখন ৰেষ্টুৰেণ্টত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় চপাৰ্ছ পইণ্টৰ সমীপত সংঘটিত হৈছিল অগ্নিকাণ্ড ৰন্ধন গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে এনেদৰে জুই সূত্ৰপাত হয় বিস্ফোৰিত ৰন্ধন গেছৰ দুটা চিলিণ্ডাৰ অগ্নিকাণ্ডৰ পৰা কঠোৰভাৱে ৰক্ষা পৰিল বৃহত্তৰ অঞ্চলটোত